কণ আৰু মনৰ কাহিনীটো শুনিছেনে? সৰুকৈ কৈ দিছোঁ। এখন দেশত কণ আৰু মন বুলি দুজন ভাই ককাই আছিল। কণ ডাঙৰ আৰু টেঙৰ, মন সৰু আৰু হোজা। এদিন কণে মনক ক'লে, ভাইটি ব'লা আমি আমাৰ বাপতিকলীয়া যিসমূহ বস্তু আছে সকলো নিজৰ মাজত ভাগ কৰি লওঁ। মনে ক'লে, ঠিক আছে হ'ব, সেইমতে কাম। এদিন কণে মনক ক'লে, ভাইটি আমাৰ পুৰণি ফটা কথাখন দুয়োৰে মাজত ভাগ কৰি লওঁ আহা, কথাখন দিনত তুমি লোৱা, ৰাতি মই লওঁ। সেইমতে কাম। মনে দিনত কথাখন ল'ব নোৱাৰি ৰ'দত মেলি থয় আৰু ৰাতি কণে সেইখন কথাকে লৈ আৰামত শুই থাকে। আকৌ এদিন কণে মনক ক'লে, ভাইটি আমাৰ বাৰীৰ পিছপিনে যিমানবোৰ গুটি লগা গছ আছে তাৰ ওপৰ ভাগটো মই লওঁ, তলৰ ভাগটো তুমি লোৱা। মনে সেই কথাও মানি ল'লে আৰু সেইমতেই কাম। মনে গছৰ গুৰিবোৰ চাফ চিকুণ কৰি থয় আৰু কণে যেতিয়া ফল ধৰে ওপৰলৈ উঠি গৈ আৰামত খায়। আকৌ এদিন কণে মনক ক'লে, ভাইটি আমাৰ যিজনী কলি গাই আছে সেই গাইজনীও আমি ভাগ কৰি লওঁ আহা, গাইজনীৰ আগভাগটো তুমি লোৱা আৰু পিছফালটো মই লওঁ। সেইমতেই কাম আৰম্ভ হ'ল। মনে গাইজনীক খুৱাই বোৱাই বান্ধি কুন্ধি থয় আৰু কণে গাখীৰ খীৰাই আৰামত খাই থয়। কিন্তু কিয় আমি হঠাৎ কণ আৰু মনৰ কাহিনী শুনাইছোঁ এই প্ৰতিবেদন চাওক, গম পাব। নমস্কাৰ, মই নাজিৰ আহমেদ, আপুনি চাই আছে টাইম ইট। মুকেশ আম্বানী কণ, হিমন্ত বিশ্ব শৰ্মা মন। অসমৰ জনতাক অসম চৰকাৰে কিমান ভাল পায় নাজানো, কিন্তু মুকেশ আম্বানীৰ বাবে অসম চৰকাৰৰ হৃদয়ৰ এচুকত স্থান। তাকেই প্ৰমাণ কৰি অসম ৰাজ্যিক চিৰিয়াখানাৰ পৰা কেইবাটাও জন্তু প্ৰেৰণ কৰা হ'ল মুকেশ আম্বানীৰ ব্যক্তিগত চিৰিয়াখানালৈ। আম্বানীৰ চিৰিয়াখানালৈ প্ৰেৰণ কৰা হ'ল দুটা ব্লেক পেন্থাৰ, দুটা অসম গৌৰৱ এশিঙীয়া গঁড়, 9টা প্ৰজাতিৰ বান্দৰ, চৰাই আৰু হৰিণ। RTIৰ তথ্যটো প্ৰকাশ পাইছিল চাঞ্চল্যকৰ তথ্য। 2019ৰ পৰা এতিয়ালৈ অসম ৰাজ্যিক চিৰিয়াখানাৰ পৰা নাইকিয়া হৈছে আৰু বহু জন্তু। চিৰিয়াখানা সুৰক্ষা মঞ্চই ধাৰাবাহিকভাৱে সাব্যস্ত কৰিছিল প্ৰতিবাদ, কিন্তু প্ৰতিবাদক আওকাণ কৰাত অসম চৰকাৰ পাকৈত। আম্বানীৰ চিৰিয়াখানালৈ জাকে জাকে জন্তু প্ৰেৰণ কৰিলে অসম চৰকাৰে। অসমৰ ৰাইজে চিৰিয়াখানালৈ সোমাই পাহাৰ চাই গুচি আহিব লাগে। জন্তুবোৰ নিলে এইবাৰ আম্বানীয়ে অসম চৰকাৰক দিছে ৰিটাৰ্ণ গিফ্ট, 2খন ইছুজু গাড়ী আৰু 4খন বেটাৰী চালিত বাহন। তাকে একেবাৰে ন কইনা সজোৱা দিছে অসম চৰকাৰে। সেই বাহনতে উঠি 7 বছৰীয়া শিশুৰ দৰে আনন্দ কৰিছে বনমন্ত্ৰীয়ে। অসম চৰকাৰে লগতে মুকলি কৰিলে জিৰাফৰ নতুন পিঞ্জৰা। অসম চৰকাৰো যেন অবুজ শিশু, গাড়ী দি ভুলালে মুকেশ আম্বানীয়ে। কেনেকুৱা এখন চৰকাৰ, মুকেশ আম্বানী কণ, হিমন্ত বিশ্ব শৰ্মা মন, হয়নে নহয় কওক। মনক বুদ্ধি দিবলৈ আহিছিল বুঢ়ী আইতা, কিন্তু অসম চৰকাৰক বুদ্ধি দিয়ে কোনে? অসম চৰকাৰটো নিজেই সৰ্বজান্তা। ভিডিঅ' জাৰ্ণেলিষ্ট নিতুলৰ সহযোগত গৰিমা শৰ্মা, টাইম 8।